আজি তেতেলীয়া ৰেল ষ্টেচনত CRS প্ৰগ্ৰেম আছিল তাকে আজি মই আপোনালোকক অলপমান দেখুৱালোঁ ভিডিঅ'টো সম্পূৰ্ণ চাব আশা কৰিছোঁ আৰু তেতেলীয়া ৰেল ষ্টেচনৰ প্লেটফৰ্মত গৈ আছোঁ এতিয়া আগতে মই ষ্টেচনটো দেখুৱাইছোঁ আপোনালোকক CRS প্ৰগ্ৰামৰ কাৰণে কিদৰে সজাই ৰখা হৈছে তেতেলীয়া ৰেল ষ্টেচন এক নম্বৰ প্লেটফৰ্ম আপোনালোকে দেখাবলৈ পাব তেতেলীয়া ৰেল ষ্টেচনৰ পুৰণ ৰেল ষ্টেচন কেনেকুৱা আছিল আৰু নতুনকৈ বনোৱা হৈছে কেনেকুৱা সকলো ফটো দেখুওৱা হৈছে ইয়াতে আৰু ওপৰ তলৰ পৰা অলপমান দেখুৱাওঁ আপোনালোকক এক নম্বৰ ফ্ল'ৰত তেতেলীয়া ৰেল ষ্টেচনত আপোনালোকে চাওকচোন কি সেউজীয়া ধাননি পথাৰ আৰু প্ৰাকৃতিক সৌন্দৰ্যৰ মাজত আছে তেতেলীয়া ৰেল ষ্টেচনটো